টেট উত্তীর্ণ যিসকল প্রার্থীয়ে ডি ডাব্লিউ এল পি ইউ পি পোস্টৰ বাবে আবেদন কৰিছিল সেইসকলৰ বাবে কেইটামান গুৰুত্বপূৰ্ণ কথা এই ভিডিঅ'টো মই আলোচনা কৰিম। ভিডিঅ'টো শেষলৈকে চাব। সকলোৱে গম পায় ইতিমধ্যে যে 2023 চনৰ 26 ডিচেম্বৰত বিজ্ঞাপন প্ৰকাশ পাইছিলে এল পি ইউ পিৰ, আৰু সেই বিজ্ঞাপনৰ মেৰিট লিষ্ট প্ৰকাশ কিয় পোৱা নাই এই সম্পৰ্কত আমি আমাৰ চেনেলৰ যোগেদি কেইবাটাও ভিডিঅ' আপলোড কৰিলোঁ আৰু প্ৰায়খিনিয়ে কথাখিনি গমেই পাইছে। আৰু শেহতীয়াকৈ শিক্ষামন্ত্ৰী ডাঙৰীয়াই এই মেৰিট লিষ্ট প্ৰকাশ নোহোৱা কাৰণখিনিও ব্যাখ্যা কৰিছে, আৰু সেই সম্পৰ্কতে মই আপোনালোকক কেইটামান কথা কওঁ। আৰু আমাকো বহুজনে সুধি আছে যে বিশেষকৈ অসমৰ বাহিৰৰ বি এড আৰু ডি এল এড এই দুটা কথা চৰ্চিত হৈ আছে আৰু সেইখিনি তন্নতন্নকৈ পৰীক্ষা কৰিছে আৰু সৰহসংখ্যকেই বাতিল হ'ব বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ। আৰু এই অভিযোগটো ডি ডাব্লিউৰ অফিচত একাংশ টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে অভিযোগ কৰিছিলে যে বহুতে টকা পইচা দি কিছুমান বাহিৰৰ শিক্ষা প্ৰতিষ্ঠানৰ পৰা অসমত হয়তো তেনেকুৱা যোগাযোগ কেন্দ্ৰ এটা আছে তেওঁলোকৰ ওচৰত টকা পইচা দি পেলাই বি এড বা ডি এল এডৰ চাৰ্টিফিকেট তেওঁলোকে কিনি আনিছে আৰু তেওঁলোকে কোনো ধৰণৰ যি নীতি নিয়ম আছিলে বি এড কৰা বা ডি এল এড কৰা তেনেকুৱা নীতি নিয়ম পালন কৰা নাই। গতিকে এইখিনি যি অভিযোগ দাখিল কৰিছে সেই অভিযোগৰ পৰিপ্ৰেক্ষিতত শিক্ষা বিভাগে এইখিনি কথা গুৰুত্ব সহকাৰে লৈছে আৰু গুৰুত্ব সহকাৰে লৈ আৰু প্ৰতিখিলা প্ৰতিটো মানে ডকুমেণ্টছে তন্নতন্নকৈ চাইছে। ইতিমধ্যে সেই কথাটো শিক্ষামন্ত্ৰী ডাঙৰীয়াই শেহতীয়াকৈ সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে। এতিয়া মই আপোনালোকক আৰু এটা কথা ক'ব বিচাৰিছোঁ যে হায়াৰ ছেকেণ্ডেৰীত বেটাৰমেণ্ট দিয়া কথাটো আপোনালোকে জানে যে আসাম ষ্টেট অপেন স্কুলৰ যোগেদি যি এছ অ এছ বুলি চমুকৈ যাক কোৱা হয় এই এছ অ এছ সম্পূৰ্ণ নামটো অসম্পূৰ্ণকৈ যদি আমি কওঁ তেতিয়া এই এছ অ এছ সেই আসাম ষ্টেট অপেন স্কুলৰ যোগেদি যিসকলে বেটাৰমেণ্ট দিয়ে সেইসকলৰ ক্ষেত্ৰত সমস্যা নাই। অৱশ্যে বিজ্ঞাপনত এটা কথা আছিলে যে প্ৰথমবাৰ বেটাৰমেণ্ট দিয়া নম্বৰহে যোগ কৰা হ'ব, দুবাৰ তিনিবাৰ দিলে পৰৱৰ্তী সময়ত দিয়াখিনি যোগ কৰা নহ'ব। এতিয়া বেটাৰমেণ্ট দিওঁতে এটা কথা আপোনালোকে জানিব লাগিব যে যদিহে পাঁচটা বিষয়ত বেটাৰমেণ্ট দিছে সেইটো কেতিয়াও গ্ৰহণযোগ্য নহয়। বহুতে এই কথাটো নাজানে পাঁচটা বিষয়ত বা ছটা বিষয়ত বেটাৰমেণ্ট দিয়ে আৰু সেইটো ইনভেলিড হয়। গতিকে যদিহে পাঁচটাতকৈ কম বিষয়ত আপোনালোকৰ কোনোবাই বেটাৰমেণ্ট দিছিলে আৰু যদিহে আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ যোগেদি দিছিলে তেতিয়াহ'লে অসুবিধা নাই। কিন্তু ইতিমধ্যে আমি জানিব পাৰিছোঁ অসমৰ বাহিৰৰ বিভিন্ন শিক্ষা প্ৰতিষ্ঠানৰ যোগেদিও বেটাৰমেণ্ট পৰীক্ষা দিছিলে হায়াৰ ছেকেণ্ডেৰী বেটাৰমেণ্ট। কোনোবাই হয়তো হায়াৰ ছেকেণ্ডেৰীত 70% আছিলে কিন্তু তেওঁলোকে গম পালে যে এছ অ এছত পৰীক্ষা দিলে বৰ বেছি নাবাঢ়িব, 5%মান বাঢ়িব বা 75%হে হ'ব। তেওঁলোকৰ হয়তো একাংশই কি কৰিছে ছিকিমৰ ফালৰ পৰা হওক বা অসমৰ বাহিৰৰ উৰিষ্যা, মধ্যপ্ৰদেশ বা বিভিন্ন স্থানৰ এনেকুৱা শিক্ষা প্ৰতিষ্ঠান আছে য'ত নেকি অসমত তেনেকুৱা এটা কেন্দ্ৰ আছে সেই কেন্দ্ৰৰ যোগেদি যোগাযোগ কৰি দিয়ে আৰু অলপ টকা পইচা খৰচ কৰাৰ বিনিময়ত তেওঁলোকৰ 90%ৰ ওপৰত বেটাৰমেণ্ট মাৰ্ক আহি যায়। শিক্ষা বিভাগে সেই বেটাৰমেণ্টখিনিও ইতিমধ্যে গ্ৰহণ নকৰে। শেহতীয়াকৈ তেনেধৰণে অসমৰ বাহিৰৰ শিক্ষা প্ৰতিষ্ঠানৰ পৰা হায়াৰ ছেকেণ্ডেৰীত বেটাৰমেণ্ট দিয়াসকলৰ কাৰণেও বেয়া খবৰ আহিছে আৰু বি টি আৰ অঞ্চলত যি টেট উত্তীৰ্ণৰ কাৰণে ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈ গৈছে তাত অসমৰ বাহিৰৰ বি এড কৰা, ডি এল এড কৰাৰ লগতে বেটাৰমেণ্ট এইখিনিক অগ্ৰাহ্য কৰিছে গতিকে সেইখিনি যোগ কৰা নাই। গতিকে একাংশৰ কাৰণে এইটো বেয়া খবৰ, তেওঁলোকে বহুত টকা পইচা খৰচ কৰি চাৰ্টিফিকেট কিনি আনিছিলে। কিন্তু একাংশৰ কাৰণে ভাল খবৰ যিসকলে কষ্ট কৰি ৰেগুলাৰ মোডত ডি এল এড কৰিছিলে বা এণ্ট্ৰেঞ্চ দি তেওঁলোকে বি এডত ছিট লৈছিলে বা ডি এল এডত ছিট লৈছিলে তেওঁলোকৰ কাৰণে এইটো ভাল কথা কাৰণ তেওঁলোকে কষ্ট কৰিছে আৰু কষ্টৰ ফল পাব। আৰু কাট অফ মাৰ্ক এইবাৰ সেইখিনিৰ পৰিপ্ৰেক্ষিততে যিমান হ'ব হ'লহেঁতেন এইবাৰ কিন্তু কাট অফ মাৰ্ক কমিব। কিয় কমিব নিশ্চয় আপোনালোকে বুজিব পাৰিছে কাৰণ বি এড উত্তীৰ্ণসকলক এল পি পোষ্টৰ কাৰণে এপ্লাই কৰাৰ পৰা বঞ্চিত কৰা হৈছে শেহতীয়াকৈ। যিহেতু আগতে দিছিলে কিন্তু এতিয়া বি এড যদি পাছ কৰে বি এড উত্তীৰ্ণসকলে যদিহে ডি এল এড নাই তেতিয়াহ'লে এল পি পোষ্টত আবেদন কৰিব নোৱাৰিব। সেই হিচাপে এল পিত বি এড উত্তীৰ্ণসকল বঞ্চিত হৈছে আৰু এন আই এছ ডি এল এডক সম্পূৰ্ণ ইয়াতে মান্যতা দিয়া নাই সুপ্ৰীম কোৰ্টৰ অৰ্ডাৰৰ ভিত্তিত। গতিকে এন আই এছ ডি এল এডসকল এল পিয়ে হওক বা ইউ পিয়ে হওক তেওঁলোকো বঞ্চিত হ'ল। আকৌ শেহতীয়াকৈ কি হৈছিল, বহুতেই ৱেষ্ট বেংগল বা বেলেগ বেলেগ শিক্ষা প্ৰতিষ্ঠানৰ পৰা বেলেগ বেলেগ ৰাজ্যৰ শিক্ষা প্ৰতিষ্ঠানৰ পৰা যি বেটাৰমেণ্ট দিছিলে বা ডি এল এড বা বি এড
দৰ সার্টিফিকেট যথেষ্ট নম্বর লৈ আহিছিলে সেই সকলকো বাতিল কৰিব গটিকে ৰেগুলাৰ মুডত বিএড বা ডিএলএড কৰা সকল বা অসমৰ এছআরটি ৰডিয়েল মুডত কৰা সকলকো সদ্যহতে বৈধ হৈ আছে তেওঁলোককো অবৈধ কৰা নাই গটিকে বহুখিনি পার্থী অটৰাই দিয়াৰ পৰিপ্ৰেক্ষিতত এবাৰ কাট অফ ভবাতকৈ কমিব বুলি আমি ধারণা কৰিব পাৰিছো আৰু 8,500 পোষ্টৰ কাৰণে শেহতীয়াকৈ আকৌ এটা বিজ্ঞাপন ওলাব শেহতীয়াকৈ যিসকলে চিটেট উত্তীৰ্ণ হৈ আছে সেইসকলৰ কাৰণে ভাল খবৰ আহি আছে পৰৱৰ্তী সময়ত আমি এই বিষয়ে বিতংকৈ ক'ম আৰু আপোনালোকে যিহেতু বহুতে আমাক সুধি আছে যে কি কি হ'ব হায়াৰ ছেকেণ্ডেৰী বেটাৰমেণ্টখিনি কি হ'ব বা ডি এল এড কি হ'ব আৰু বি এডৰ কথাখিনি মই ইয়াত বিতংভাৱে আপোনালোকক জনালোঁ লগতে এটা কথা ক'ম বহুতে আমাক কমেণ্ট ছেকশ্যনত লিখিছে যে যিসকলে এতিয়া চাকৰি কৰি আছে তেওঁলোকৰ কি হ'ব তেওঁলোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব লাগে যদিহে ৱেষ্ট বেংগলৰ পৰা কোনোবাই ডি এল এড চাৰ্টিফিকেট লোৱাৰ পিছত তেওঁ যদি চাকৰি হ'ব মানে আবেদন কৰিব নোৱাৰিব তেওঁ আবেদনৰ সেই ডিপ্ল'মাৰ যদি তেওঁ অবৈধ হয় তেতিয়াহ'লে আগতে চাকৰি পোৱাসকলৰ কি হ'ব এতিয়া সেইখিনি কথা ক'বলৈ গ'লেতো বহুত হ'ব কাৰণ এন আই এছ ডি এল এডতো এতিয়া চাকৰি কৰি আছে গতিকে এন আই এছ ডি এল এডৰ প্ৰসংগ আহিব বি এড উত্তীৰ্ণও বহুতে এল পিত চাকৰি কৰি আছে সেইটো এটা প্ৰসংগ আহিব লগতে সেই সময়ত মানে বহুতে ৱেষ্ট বেংগলৰ পৰা ডিপ্ল'মা আনিছিলে আমি আগৰ ভিডিঅ'ত কৈছিলোঁ আৰু লগতে বহুতে বেলেগ বেলেগ শিক্ষা প্ৰতিষ্ঠানৰ পৰা হায়াৰ ছেকেণ্ডেৰী বেটাৰমেণ্ট দিছিলে গতিকে আচলতে অনুসন্ধান হ'লে এনকোৱাৰী কৰিলে কৰ্মৰত কৰ্মচাৰীসকলৰ কাৰণে কৰাই নকৰে শিক্ষা বিভাগৰ কথা আপোনালোকৰ যদি কিবা অভিযোগ আছে ডি ডাব্লিউৰ অফিচত আপোনালোকে জনাব পাৰে শিক্ষামন্ত্ৰীক জনাব পাৰে নিয়মটো আচলতে সকলোৰে কাৰণে হ'ব লাগে কিন্তু এটা কথা লগতে মই কৈ থওঁ যে যিসকলে চাকৰি কৰি আছে আজিৰ পৰা হয়তো 5 বছৰ আগতে তেওঁ এপইণ্টমেণ্ট পাইছিলে সেই সময়ত কি নিয়ম খাটিছিলে সেই সময়ৰ বিজ্ঞাপনত কি নিয়ম আছিলে সেই নিয়মৰ ভিত্তিত কিন্তু তেওঁৰ চাকৰিটো বৈধ হ'ব সেই সময়ত যদি এন আই এছ ভেলিড আছিলে এতিয়া কিন্তু ইনভেলিড হ'লেও সেই সময়ত আচলতে ভেলিড আছিল কাৰণে সেই বিজ্ঞাপনৰ ভিত্তিত তেওঁলোকৰ চাকৰি যোৱাটো ইমান সহজ কথা নহয় এটা ধৰি লওক কোনোবা এজনে মেট্ৰিক পৰীক্ষা দিছিলে আজিৰ পৰা 15 বছৰ আগতে তেওঁ মেট্ৰিক পাছ কৰিলে কিন্তু সেই মেট্ৰিক চেণ্টাৰটো পৰৱৰ্তী সময়ত উঠি গ'ল তেতিয়াহ'লে তেওঁ মেট্ৰিক পাছৰ চাৰ্টিফিকেটখন ইনভেলিড হ'ব নেকি কেতিয়াও নহয় গতিকে সেই সময়ৰ বিজ্ঞাপনত যিটো নিয়ম আছিলে সেই নিয়মমতে তেওঁ বৈধ কিন্তু এটা কথা ঠিক যে আগৰ বিজ্ঞাপনবিলাকত এন আই এছৰ কথাটো স্পষ্টভাৱে আছিল যদিও অসমৰ বাহিৰৰ পৰা যি ডি এল এড আৰু বি এড টকা দি মানে বেকা পথেৰে কিনি আনিছিলে সেই ক্ষেত্ৰত স্পষ্ট নিৰ্দেশনা নাছিল গতিকে ডি এল এড বি এড যিসকলে কিনি আনিছিলে সেইসকলৰ ওপৰত কিন্তু এটা এনকোৱাৰী হোৱাটো উচিত আৰু আপোনালোকে এই সম্পৰ্কে ডি ডাব্লিউৰ অফিচত যাব পাৰে আমি সেইখিনি ক'ম আৰু আপোনাৰো মতামত কিবা থাকিব পাৰে আপুনি কমেণ্ট ছেকশ্যনত লিখিব এইখিনি আপোনালোকৰ লগত এটা আলোচনাহে মই কৰিলোঁ আপোনালোকক মই দিশবোৰ শেহতীয়া দেখুৱাইছোঁ গতিকে সিদ্ধান্ত শিক্ষা বিভাগৰ আপোনালোকৰ বিভিন্নজনৰ বিভিন্ন মত থাকিব কমেণ্ট ছেকশ্যনত লিখিব আৰু কিবা যদি ক'বলগীয়া আছে আপোনালোকৰ হয়তো ডি ডাব্লিউ অফিচত যোগাযোগ কৰি পেলাই ক'ব পাৰিব যিহেতু বিষয়টো যথেষ্ট জটিল এক পক্ষই এইখিনি অভিযোগ দি আছে শিক্ষা বিভাগৰ ওচৰত শিক্ষামন্ত্ৰীৰ ওচৰতো অভিযোগ পৰিছেগৈ আৰু একাংশ হাইকোৰ্টৰ কাষো চাপিছে ইত্যাদি বিভিন্ন প্ৰসংগ হৈ আছে গতিকে সকলো কথাখিনি মিলাই ডি ডাব্লিউৰ এল পি ইউ পিৰ 5,550 পোষ্টৰ মেৰিট লিষ্ট দেৰি হ'ব আৰু আপোনালোকে ইতিমধ্যে জানেই যে 2025 চনৰ 10 মে'তহে এপইণ্টমেণ্ট দিব ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্টকৈ কৈছে আজিলৈ ইমান এটা সামৰণি মাৰিছোঁ টেট সম্পৰ্কীয় বা শেহতীয়া যিকোনো বা বাতৰিৰ বাবে আমাৰ চেনেলটো চাই থাকিব ধন্যবাদ